Hey guys, aji moi apnalukor babe lui aisu kawoi masor julor eta hundor recipe. Tar babe moi agotia koi hokolukhini hamogri jugar kori loisilu ya alu, piyaz, bilahi, motor, tezpat, hukan jolukia, kesa jolukia, logote zira, jolukia guri haloti, nimokh aru keitaman kal jira. Maas ketao moi agotia koi bhaji thoisilu. এয়া কেৰাহী তেল গৰম হোৱাৰ লগে লগে মই আলু কেইডোখৰ আগতে অকণমান ভাজি ললো এতিয়া আলু কেইডোখৰ কাঢ়ি থৈ মই তাতে কেঁচা জলকীয়া শুকান জলকীয়া তেজপাত আৰু কালজিৰা কেইটা দি কাটি থোৱা পিঁয়াজখিনি দি অলপ সময় ভাজি লৈ জোখমতে গুড়ি মছলাখিনি জিৰা গুড়ি জলকীয়া গুড়ি নিমখ হালধি আটাইখিনি একেলগে দি দিলোঁ অলপ সময় ভাজি লোৱাৰ পিছত তাতে মটৰ আৰু বিলাহীখিনি একেলগে দি আৰু অলপ সময় ভাজি লৈছোঁ বিলাহীখিনি গলি যাবৰ বাবে অকণমান সময় ঢাকন মাৰি থৈ দিছোঁ ইয়া দেখিছে বিলাহীখিনি প্ৰায় গলি গৈছে আৰু এতিয়া তাতে ভাজি ৰখা আলু কেইডোখৰ দি পুনৰ অলপ সময়ৰ বাবে মই ঢাকন মাৰি সিজিবলৈ দিম এতিয়া জোখমতে অকণমান পানী দি অলপ উতল অহাৰ পিছত ভাজি ৰখা মাছকেইটাও মই তাতে দি দিম মাছকেইটা দিয়াৰ পিছত পুনৰ আৰু অলপ সময় ঢাকন মাৰি সিজিবলৈ দিম ইয়া দেখিছে মাছ প্ৰায় হৈ উঠিছে ইয়া আমাৰ কাৱৈ মাছৰ জোল পৰিৱেশন কৰিবৰ বাবে প্ৰস্তুত হৈ গ'ল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ আৰু ৰেচিপিটো যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে সময়মতে পাই থাকে তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ